নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনালোঁ আপোনালোকক আমাৰ চেনেল হেপ্পী ফেমিলি সুজাতা হৃদয়লৈ। মই সুজাতাই আজি এটি নতুন ৰেচিপি লৈ আনিছোঁ। আজিৰ ৰেচিপিটো হৈছে ৰৌ মাছৰ কালিয়া। মই কিদৰে কেনেদৰে বনাম তাকে দেখুৱাবলৈ আপোনালোকৰ মাজলৈ বুলি লৈ আনিলোঁ। মই ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ মই কিদৰে কেনেদৰে বনাওঁ। বহুতে বনাবলৈ জানে, তথাপিও মই ভাবিলোঁ মই কিদৰে কেনেদৰে বনাওঁ তাকে দেখুৱাওঁ আপোনালোকক। সকলোৰে বনোৱা পদ্ধতিটো বেলেগ বেলেগ। এতিয়া আমি ভিডিঅ'টি মাজলৈ চাওঁ, মই কিদৰে কেনেদৰে বনালোঁ দেখুৱাওঁ গ'বলৈ। এয়া মই ৰৌ মাছৰ পিচ লৈছোঁ, 4 পিচ। ইয়াতে মই ইতিমধ্যে হালধি লগাই থৈ দিছোঁ মাছকেইপিচত। এতিয়া মই ইয়াতে দিবলৈ যাই আছোঁ নিমখ। সোৱাদ অনুসৰি নিমখটো মই দিম, আপোনালোকেও তেনেদৰে দি থৈ দিব নিমখটো। আৰু ইয়াতে আমাক প্ৰয়োজন হ'ব এয়া পিঁয়াজ 2টা, মই 2টা লৈছোঁ ইতিমধ্যে কুটি লৈছোঁ। এয়া বিলাহী 2টা, আদা 1 টুকুৰা, এয়া জিৰা গুড়ি, আৰু এয়া ধনিয়া গুড়ি, এয়া জলকীয়া গুড়ি, চেনি, হালধি গুড়ি, নিমখ অলপ কম পৰিমাণৰ। আৰু পোনপ্ৰথমে মই মাছখিনি ভাজি লওঁ। এতিয়া পিঁয়াজখিনি মই গ্ৰাইণ্ড কৰি ল'ম মিক্সিত, আৰু বিলাহীখিনিও গ্ৰাইণ্ড কৰি ল'ম, আৰু আদা টুকুৰাখিনি মই পিচি ল'ম। আৰু মই ইয়াতে দি ব্যৱহাৰ কৰিম কাজু বাদাম। কাজু বাদামখিনিও মই মিক্সিত গ্ৰাইণ্ড কৰি ল'ম। এয়া মই মাছ ভজা আৰম্ভ কৰি দিলোঁ ইতিমধ্যে। কেৰাহীটো গৰম হ'ল, তেল দিলোঁ। তেল দিয়াৰ পিছত মাছখিনি মই দি দিছোঁ ইতিমধ্যে। মাছটো ওলোটাই দিওঁতে লক্ষ্য কৰিব যাতে মাছটো ভাঙি নাযায়, লাহেকৈ ওলোটাই দি দিব আপোনালোকে। এয়া মই মাছটো এনেদৰে কৰি ল'লোঁ। এয়া বিলাহী পেষ্ট মই কৰি লৈছোঁ, এয়া কাজু বাদাম পেষ্ট, এয়া হৈছে দৈ। দৈ অবিহনে কালিয়াটো সম্ভৱ নহয়। এয়া হৈছে আদা, মই পিচি লৈছোঁ। আৰু ইয়াতে মোক লাগিব পিঁয়াজ, কুটা পিঁয়াজ অকণমান ৰাখি থৈ দিছিলোঁ। এয়া হৈছে পিঁয়াজৰ পেষ্ট, জলকীয়া 2টা, আৰু কেৰাহীত তেল দিছোঁ ইতিমধ্যে মই। আৰু এয়া ভজা গোটেইখিনি নেদেখুৱালোঁ, মাছ ভজাখিনি। এয়া মই কেৰাহীত তেজপাত এখিলা দি দিলোঁ ইতিমধ্যে। আৰু এতিয়া মই দিবলৈ যাই আছোঁ পিঁয়াজৰ পেষ্টখিনি। মই পিঁয়াজৰ পেষ্টখিনি ইয়াতে মই দি দিম। কেৰাহী যিহেতু গৰম হৈ গৈ উঠে, পিঁয়াজৰ পেষ্ট গোটেইখিনি মই দি দিলোঁ। এয়া পিঁয়াজৰ পেষ্টখিনি দি দিয়া হৈ গ'ল, ভজা হৈ গ'ল, সেই গতিকে কুটি থোৱা পিঁয়াজখিনি মই দি দিম। এতিয়া দি মই ভালদৰে লৰাই ল'ম। এয়া এনেদৰে খাবলৈ বিৰাটেই সোৱাদ হয়। এয়া হৈ গ'ল ভজা 2খিনি। এয়া আদা পিচি থোৱাখিনি মই দি দিলোঁ, আৰু এয়া বিলাহী পেষ্টখিনি মই দি দিলোঁ একেলগে। এতিয়া মই ভালদৰে লৰাই দিম গোটেইখিনি যাতে মিক্স হৈ যায় ধুনীয়াকৈ, সেইটো লক্ষ্য কৰিব আপোনালোকে। আৰু এতিয়া মই ইয়াতে দিবলৈ যাই আছোঁ এয়া কুটি থোৱা জলকীয়া 2টা। মই 2ফাল কৰি লৈছিলোঁ মাজেদি। আপোনালোকে বেছি জলকীয়া খাব বিচাৰিলে বেছি দিব পাৰে। এয়া হৈছে কাজু বাদামৰ পেষ্টখিনি, এইটো আপোনালোকে স্কিপ কৰিব পাৰে, দিলেও দিব পাৰে, নিদিলেও কোনো কথা নাই। গোটেই মছলাখিনি মিক্স কৰি ল'ম যাতে কাজু বাদামৰ পেষ্ট, বিলাহী পেষ্ট আৰু পিঁয়াজৰ পেষ্টখিনি একেলগে মিক্স হৈ যায়। এনেদৰে মই ভালদৰে লৰাই দিলোঁ। এয়া হৈ গ'ল, আমাৰ গোটেই মছলাখিনি মিক্স হৈ গ'ল, সেই গতিকে মই ইয়াতে অকণমান চেনি দিম। চেনিটো স্কিপ কৰিব পাৰে আপোনালোকে, মই আগতেও কৈছোঁ। এয়া জলকীয়া গুড়ি অলপমান, কালাৰটোৰ কাৰণে জলকীয়া গুড়ি দিবলৈ ভাল। এয়া ধনিয়া গুড়ি, কম পৰিমাণৰ ধনিয়া গুড়ি মই ব্যৱহাৰ কৰিছোঁ। এয়া হৈছে জিৰা গুড়ি। আৰু এতিয়া মই দিবলৈ যাই আছোঁ এয়া হালধি গুড়ি অকণমান, আৰু এয়া হৈছে নিমখ। নিমখটো নিজৰ সোৱাদ অনুসৰি দি দিব আপোনালোকে। এতিয়া ভালদৰে গোটেইখিনি মিক্স কৰি ল'ব লাগিব যাতে গোটেই মছলাখিনি গোটেইখিনিৰ লগত একেলগে মিক্স হৈ যায়, সেইটো লক্ষ্য কৰিব। কাজু বাদামটো দিলে খাবলৈ বিৰাট সোৱাদ হয়। যদি আপোনালোকে এনেদৰে কাজু বাদাম দি খাই পোৱা নাই তেনেহ'লে এবাৰ নিশ্চয় খাই চাব, কেনেকুৱা লাগে মোক জনাব। আৰু এতিয়া মই ইয়াতে দিবলৈ যাই আছোঁ দৈ।
দই দি দিলোঁ। এয়া দৈ দৈখিনি দিওঁ, ভালদৰে মিক্স কৰি ল'ব, গোটেইখিনি একেলগে ভালদৰে মিক্স কৰি ল'ব। এয়া হৈ গ'ল মোৰ দৈ দিয়াৰ পাছত এয়া। আৰু এতিয়া মই কম পৰিমাণৰ পানী দিম। পানীটো আপোনালোকে যদি গোটা খাব বিচাৰে তেতিয়াহ'লে কমকৈ দিব, আৰু যদি বেছিকৈ খাব বিচাৰে তেতিয়াহ'লে পানীটো বেছিকৈ দিব। দেখিবলৈ কি ধুনীয়া হৈছে, খাবলৈও বিৰাটে সোৱাদ হৈছে। এতিয়া মই ইয়াতে দিবলৈ যাই আছোঁ মাছকেইপিচ, যিহেতু আমাৰ এইখিনি গোটেইখিনি মছলাখিনি ধুনীয়াকৈ মিক্স হৈ গ'ল, সেই গতিকে মই মাছখিনি দি দিলোঁ। এতিয়া মাছখিনি দি মই ভালদৰে লৰাই দিম যাতে মাছখিনিত মছলাখিনি ধুনীয়াকৈ সোমাই যায়। এয়া মই ভালদৰে লৰাই দিম। এয়া ইতিমধ্যে আমাৰ হৈ গ'ল, সেই গতিকে মই ইয়াতে একেবাৰে কম পৰিমাণৰ গৰম মছলা অকণমান ব্যৱহাৰ কৰি মই অলপমান লৰাই দিম। আমাৰ ইতিমধ্যে হৈ গ'ল ৰৌ মাছৰ কালিয়া। এতিয়া মই গেছটো বন্ধ কৰি দিম। হৈ গ'ল ৰৌ মাছৰ কালিয়া। আপোনালোকে চাগে দেখিবলৈ পাইছে কেনেকুৱা হৈছে। আপোনালোকে এনেদৰে যদি বনাই খাই পাইছে তেনেহ'লে মোক কমেণ্ট বক্সত আহি জনাবচোন আপোনালোকে খাই কেনে পায়। আৰু যদিহে কোনোবাই এনেদৰে বনাই খাই পোৱা নাই তেনেহ'লে এবাৰ নিশ্চয় বনাই খাই চাব আজিৰ ভিডিঅ'টি চাই। আৰু আজিৰ ভিডিঅ'টি যদি চাই ভাল পাইছে লাইক এটা কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু যদিহে আপুনি মোৰ চেনেলটোত নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব, কাষতে আকৌ বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব, তেতিয়া মই দিবলগীয়া নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমে পাই যাব। আৰু আজিৰ ভিডিঅ'টি ইমানতে সামৰিলোঁ। ধন্যবাদ।